স্বাগতম জনাইছোঁ। এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছোঁ। এতিয়া যিহেতু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে নিৰ্বাচনক লৈ যুঁজা চলি আছে, প্ৰতিটো নিৰ্বাচনক লৈ এতিয়া প্ৰতিগৰাকী বিষয়াক ইতিমধ্যে নিৰ্বাচনৰ কামত যোগ কৰা হৈছে, নিয়োজিত কৰা হৈছে, কিন্তু নিৰ্বাচনৰ কামত গাফিলতি কৰাৰ বাবে এগৰাকী ছেক্টৰ বিষয়াক এতিয়া নিলম্বন কৰা হৈছে, তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে এগৰাকী বিষয়াক, আৰু তেওঁৰ বিৰুদ্ধে নিৰ্বাচনৰ কামত গাফিলতি কৰাৰ অভিযোগ উত্থাপন হৈছে। এগৰাকী ছেক্টৰ বিষয়াক নিলম্বন কৰা হৈছে, নিৰ্বাচনী কামত গাফিলতি কৰাৰ বিষয়াক নিলম্বন কৰা হৈছে। নিৰ্বাচনী কামত গাফিলতি কোনো কাৰণতে কৰিব নোৱাৰিব। নিৰ্বাচন আয়োগে ইতিমধ্যে নিৰ্বাচন অনুষ্ঠিত কৰাৰ দিন ঘোষণা কৰাৰ লগে লগে ঘোষণা কৰি দিছিলে এই কথা। ছেক্টৰ বিষয়া চন্দন দাসক তৎকালীনভাৱে নিলম্বন কৰা হৈছে। জলেশ্বৰ বিধানসভা সমষ্টিৰ 28নং তৰাংগাপুৰ ভোটগ্ৰহণ কেন্দ্ৰৰ ছেক্টৰ বিষয়া আছিল চন্দন দাস। গোৱালপাৰা জিলা নিৰ্বাচনী বিষয়াই নিৰ্দেশযোগে নিলম্বন কৰিছে লোকজনক। গোৱালপাৰা জিলা নিৰ্বাচনী বিষয়াৰ তৰফৰ পৰা তাৎক্ষণিকভাৱে নিৰ্দেশ দিয়া হৈছিল আৰু সেই নিৰ্দেশৰ ভিত্তিতে নিলম্বন কৰা হৈছে। নিৰ্বাচনী কামত গাফিলতি কৰাৰ বিষয়াক এবাৰ নিলম্বন কৰা হৈছে। আমি পুনৰ জনাইছোঁ এই কথা, যিহেতু এতিয়া লোকসভাৰ নিৰ্বাচন চলি আছে, 7 মে'ত 4টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'বলৈ বাকী আছে। ইতিমধ্যে 10টা সমষ্টিত নিৰ্বাচন সম্পন্ন হৈছে আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে প্ৰতিটো প্ৰান্ততে এতিয়া তুংগত চলিছে নিৰ্বাচনী প্ৰচাৰ। আৰু সমান্তৰালভাৱে যিসমূহ স্থানত ভোটগ্ৰহণ হ'ব সেই ভোটগ্ৰহণ কেন্দ্ৰসমূহকো চোৱা চিতাৰ ক্ষেত্ৰত দায়িত্ব প্ৰদান কৰা হৈছে বহু বিষয়াক। আৰু তেনে অৱস্থাত চন্দন দাস নামৰ এগৰাকী বিষয়াকো ছেক্টৰ বিষয়া হিচাপে নিয়োজিত কৰা হৈছিল। এগৰাকী চৰকাৰী কৰ্মচাৰী চন্দন দাসক ছেক্টৰ বিষয়া হিচাপে নিয়োজিত কৰা হৈছিল জলেশ্বৰ বিধানসভা সমষ্টিৰ 28নং তৰাংগাপুৰ ভোটগ্ৰহণ কেন্দ্ৰৰ ছেক্টৰ বিষয়া আছিল চন্দন দাস। গতিকে এগৰাকী ছেক্টৰ বিষয়া হিচাপে ভোটগ্ৰহণ কেন্দ্ৰৰ আভ্যন্তৰীণ সকলো দায়িত্ব তেওঁৰ হাতত আছিল, বা ভোটগ্ৰহণ কেন্দ্ৰটোত সুচাৰুৰূপে কিদৰে ভোট হৈ যাব, ভোটগ্ৰহণ প্ৰক্ৰিয়া কিদৰে সম্পন্ন হ'ব তাৰো দায়িত্ব তেওঁৰ ওপৰতে আছিল। গতিকে আটাইকেইগৰাকী নিৰ্বাচনী কামত নিয়োজিত হৈ থকা প্ৰত্যেকগৰাকী কৰ্মচাৰীকো কৰ্তব্যৰ নিৰ্দেশ দিয়াৰ দায়িত্ব তেওঁৰে আছিল। গতিকে এনে ক্ষেত্ৰত এগৰাকী গুৰু দায়িত্ব অৰ্পণ কৰাৰ পিছতো, নিৰ্বাচন আয়োগৰ তৰফৰ পৰা গুৰু দায়িত্ব অৰ্পণ কৰাৰ পিছতো ছেক্টৰ বিষয়াগৰাকীয়ে নিজৰ কামত গাফিলতি কৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু সেই অভিযোগ ইতিমধ্যে গোৱালপাৰা জিলা নিৰ্বাচনী বিষয়াৰ হাতত পৰিছিল। আৰু গোৱালপাৰা জিলা নিৰ্বাচনী বিষয়াৰ হাতত পৰাৰ লগে লগে সমগ্ৰ ঘটনাৰ তদন্ত কৰি লগে লগে পোহৰলৈ আহে চন্দন দাসৰ কামত গাফিলতিৰ কথা। আৰু কৰ্তব্যত গাফিলতিৰ খবৰ জনাৰ লগে লগে তেওঁক নিলম্বন কৰা হয়। চন্দন দাসক, ছেক্টৰ বিষয়া চন্দন দাসক তাৎক্ষণিকভাৱে নিলম্বন কৰা হয়। গোৱালপাৰা জিলা নিৰ্বাচনী বিষয়াৰ তৰফৰ পৰা তাৎক্ষণিকভাৱে এখন নিৰ্দেশনা পত্ৰ দিয়ে নিলম্বনৰ বাবে চন্দন দাসক, আৰু লগে লগে নিলম্বন কৰা হয় এগৰাকী চন্দন দাসক। গতিকে নিৰ্বাচনৰ কামত যিহেতু কোনেও হেতালি কৰিব নোৱাৰিব বা গাফিলতি কৰিব নোৱাৰিব, ইতিমধ্যে নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে নিৰ্বাচন আয়োগৰ তৰফৰ পৰা উল্লেখ কৰি দিয়া হৈছিল দেশৰ নিৰ্বাচন আয়োগে সকলোকে এই ক্ষেত্ৰত সতৰ্ক হৈ থাকিবলৈ কোৱা হৈছিল, কিন্তু তাৰ পিছতো এগৰাকী ছেক্টৰ বিষয়া হৈ নিজৰ কামত পাল মৰাৰ বাবে এই শাস্তি দিয়া হৈছে এতিয়া গোৱালপাৰা জিলা নিৰ্বাচনী বিষয়াৰ তৰফৰ পৰা।